নিৰ্বাচনৰ ইতিমধ্যে প্ৰচাৰ তুংগত উঠিছে আৰু ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা আজি ডিব্ৰুগড় সংসদীয় সমষ্টিত প্ৰচাৰ অভিযানৰ কাৰণে তেওঁ আহিছে আৰু এই মুহূৰ্তত মই ভৱেশ কলিতা ডাঙৰক লগ পাইছোঁ দুটামান কথা পাতিব বিচাৰিছোঁ আজি তিনিচুকীয়ালৈ আহিছে বা ডিব্ৰুগড় সংসদীয় সমষ্টিত ৰাজ্যিক বিজেপিৰ সভাপতি হিচাপে প্ৰথম প্ৰচাৰ নামিছে কি বাৰ্তা লৈ আপোনালোকৰ ভোটদাতা ৰাইজৰ ওচৰলৈ গৈছে কেনেকুৱা পাঁচখন লোকসভা নিৰ্বাচন আসন আছে সন্মানীয় আমাৰ ডিব্ৰুগড় সং সমষ্টিত যোৰহাট লখিমপুৰ শোণিতপুৰ আৰু আমাৰ কাজিৰঙা এই পাঁচখনতে আমাৰ বিপুল ভোটত আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী আৰু মিত্ৰগোষ্ঠীৰ প্ৰাৰ্থী নিৰ্বাচিত হ'বলৈ সক্ষম হ'ব আৰু ঠিক তেনেদৰেই বিশেষকৈ উজনি এই দুখন আটাইতকৈ গুৰুত্বপূৰ্ণ যোৰহাট আৰু আমাৰ ডিব্ৰুগড় ডিব্ৰুগড়ত সৰ্বাধিক সংখ্যক ভোটত আমাৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বিজয় নিশ্চিত চাওক চি পি আই এমে আপোনালোকক নিৰ্বাচনী বিধি উলংঘা কৰাত বা আপোনালোকৰ অভিযোগ দিছিলে চৌবিছ ঘণ্টা সময় দিছিলে উত্তৰো দিছে যি উত্তৰ দিবলৈ দি দিছোঁ বুজিছেনে কিন্তু আটাইতকৈ নিৰ্বাচনী বিধি উলংঘা কৰে বামপন্থীসকলে আৰু কংগ্ৰেছ দলে আৰু আমাৰ উন্নয়নটো এইটো কণ্টিনিউছ স্কীম এইটো আজি নহয় দুহেজাৰ ষোল্ল চনত যেতিয়া আমাৰ চৰকাৰ আছিল তেতিয়াৰ পৰা ঊনৈছ চনৰ পৰা আমি আৰম্ভ কৰিছিলোঁ আৰু এইটো চলি থাকিব আৰু ৰাইজে নতুন লঞ্চিং নহয় ৰাজ্যিক বিজেপিয়ে আপোনাৰ বিৰোধী ঐক্যৰ বিৰুদ্ধে আজি দুটাকৈ অভিযোগ দিয়াৰ কথা আছিল নিৰ্বাচন তেওঁলোকে যি নিৰ্বাচনী বিধি উলংঘা কৰিছে কৰ্ণাটকতো তেওঁলোকে পাঁচটাকৈ গেৰাণ্টি দিছিলে কিন্তু তেতিয়া আগতেই দিয়া নাছিলেই নিৰ্বাচনী সময়ত দিছিলে আৰু অসমতো তেওঁলোকে কিছুমান ভুৱা প্ৰচাৰ চলাই আছে তাৰ বিৰুদ্ধে আমাৰ দলে আজি নিৰ্বাচনী আয়োগৰ ওচৰত অভিযোগ দিব আৰু এই আছিল ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা কলিতা আৰু কেইবাখনো জনসভাত অংশ লৈ তিনিচুকীয়াৰ নাট্য মন্দিৰত হ'ব অনুষ্ঠিত হ'বলগীয়া জনসভালৈ তেওঁ আগবাঢ়ি গৈছে আৰু লগত আছে মন্ত্ৰী বিমল বৰা আৰু স্থানীয় বিধায়ক সঞ্জয় কিষাণ মই বিমলদা বিমল বৰা ডাঙৰীয়াক অকণমান লগ পাইছোঁ ডিব্ৰুগড় সংসদীয় সমষ্টিত যিহেতু প্ৰচাৰ অভিযান চলি আছে কেনেকুৱা দেখিছে ভোটদাতাৰ ৰাইজৰ ওচৰলৈ আপোনালোকে কৈছে কি বাৰু খুব উৎসাহেৰে তৃতীয়বাৰৰ কাৰণে মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী আসনৰ অধিষ্ঠিত কৰিবৰ কাৰণে ডিব্ৰুগড় লোকসভা সমষ্টিৰ ইমূৰৰ পৰা সিমূৰলৈ দিহিং পাটকাইৰ পৰা একেবাৰে ব্ৰহ্মপুত্ৰ পাৰলৈকে সকলো ৰাইজ অতি আগ্ৰহেৰে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক ভোট দিবৰ কাৰণে ৰৈ আছে কিমান ভোটৰ ব্যৱধানত জয়ী হোৱাৰ আশা দেখিছোঁ বিশালসংখ্যক ভোটৰ ব্যৱধানেৰে এইবাৰ আবেলিয়ে জয়যুক্ত কৰিব কাৰণ কংগ্ৰেছৰ অপশাসন ভ্ৰষ্টাচাৰ আৰু এতিয়া যি খিচিৰি তেওঁলোকৰ ৰাজনীতি আৰম্ভ হৈছে আঠশ পঁচপন্নজন লোকক হত্যা কৰা দলৰ লগত মুখা পিন্ধা ভণ্ড জাতীয়তাবাদ লগ লাগিছে গতিকে এইবিলাক জনসাধাৰণে নষ্টাত কৰিব গতিকে মোদী ডাঙৰীয়া উন্নয়নৰ লগত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ উন্নয়নৰ জয়যাত্ৰাৰ লগত নতুন জেনেৰেশ্যন থাকিব পিতৃ মাতৃসকলে তেওঁলোকৰ সপোন বাস্তৱ কৰিবৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীয়ে যেনেধৰণৰ সবকা সাথ চবকা বিকাশ সবকা বিশ্বাসৰ যি ধাৰণাৰে আগুৱাই গৈছে স্কিল ইণ্ডিয়া ষ্টাৰ্টআপ ইণ্ডিয়া ডিজিটেল ইণ্ডিয়া সেই ক্ষেত্ৰত থাকিব এতিয়া আৰু এইবাৰ টায়াৰ টিউব দুইচোলাকাঠি কেৰাচিন তেলৰ লগত নাথাকে ধন্যবাদ জনাইছোঁ আৰু এয়া আছিল মন্ত্ৰী বিমল বৰা আৰু বিমল বৰাই এতিয়া তিনিচুকীয়াত যিখন জনসভা অনুষ্ঠিত হ'ব সেই সভাখনত অংশ ল'বৰ কাৰণে ৰাজ্যিক বিজেপিৰ সভাপতি সৈতে একেলগে তিনিচুকীয়াৰ এই আইতা খেলপথাৰৰ পৰা ৰাওনা হৈছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ